নমস্কাৰ মই ফুলৰ বিষয়ে লাগে আগবাঢ়িছোঁ এই ফুলনো কেনেকৈ উৎপত্তি হ'ল ক'ৰ পৰা উৎপত্তি হ'ল কোনে উৎপত্তি কৰিছিলে কিহৰ বাবে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কপিলি নদীৰ পাৰৰ পৰা কমাৰ মতাই আনি তেখেতে মাটিৰে পোন প্ৰথমবাৰৰ বাবে তেখেতে খোল তৈয়াৰ কৰিছিল আৰু সেই খোল গুৰুজনাই প্ৰথম চিহ্নযাত্ৰা ভাওনাৰ হেতুকে খোল তৈয়াৰ কৰিছিল আৰু তেতিয়াই পৰা বৰ্তমান সময়লৈকে অসমত খোলবাদ্য প্ৰচলিত হৈ আছে প্ৰথম খোলৰ বিষয়ে ক'বলৈ হ'লে আমি খোল ভাওনা বৰগীত দিহানাম আদি এইসমূহ অনুষ্ঠানত এইসমূহ বিষয়বস্তুৰ ওপৰত খোল বাদ্য আমাৰ প্ৰচলিত হয় ব্যৱহাৰ কৰা হয় খোল বাদ্য এই খোল বাদ্য ভাগি চাৰি বাদ্যৰ ভিতৰত অৱনন্ধ বাদ্যত পৰে বাদ্য চাৰি খোৱাৰ বুলি ক'লে তৎবাদ্য ঘনবাদ্য সুখীৰ বাদ্য আৰু অৱনন্থ বাদ্য এই ফুল অৱনন্ত বাদ্যত কৰে গতিকে অৱনন্ত বাদ্য বুলিলে আমি কি বুজোঁ যিবিলাক বাদ্য ফুটা কৰি গৰুৰ বা ছাগলী ছালেৰে বান্ধি তৈয়াৰ কৰি এডাল মাৰিৰে বা দুইডাল মাৰিৰে বা হাতেৰে কোবাই ধনী উৎপন্ন কৰা হয় সেই বাদ্যকে আমি অৱনন্ধ বাদ্য বুলি আমি জানিছোঁ আৰু এই ফুল প্ৰথমে মাটিৰে তৈয়াৰ তৈয়াৰ কৰা হৈছিল বৰ্তমান যুগত কাঠেৰে খোল প্ৰস্তুত হৈ আছে আৰু কঁঠাল কাঠৰ ফুল বেছি উপযুক্ত বুলি আমি ভাবোঁ কঁঠাল কাঠৰ খোলা বেছি উপযোগী আৰু ফুলৰ বিষয়ে ফুলৰ কিছুমান ইয়াত অংগ আছে ফুলৰ বহুতো অংগ আছে এই অংগসমূহৰ নাম বৰ্তমান সময়ত কৈ দিছোঁ ফুলটো আমি এইটো যিটো আমি বুজিব লাগিব খোলা এইটো খোলা এইটো খোলা বুলি কোৱা হয় বা ডিমা বুলি কোৱা হয় আৰু এই খোলাটোক আমি দুভাগ কৰিলে এতিয়া হ'ল মাজৰ গৰ্ভমণি এয়া হ'ল গৰ্ভমণি গৰ্ভমণিয়ে ফুলটো দুভাগ কৰিলে আৰু গৰ্ভমণী মানে কি শোলৰ দুয়োটাৰ ভাৰাপাৰ মাজৰ ডাঙৰ অংশটোৱেই হ'ল শকত অংশটো হ'ল গৰ্ভমণী তাৰপিছত আহিলে আমাৰ শোলৰ বাওঁ ছাইডক আমি বায়া বুলি কোৱা হয় কোঁ ছাইডটোক দাইনা বুলি কোৱা হয় তাৰপিছতে আহিলে আমাৰ গজৰা বা শিংগাৰ এয়া গজৰা বা শিংগাৰ কুলা যে এয়া দিয়া হৈছে এয়া গজৰা বা শিংগাৰ আৰু এইখিনি হেঙুল হাই তেল এইসমূহ এইসমূহ হ'ল হেঙুল হাই তেল হালধীয়া ৰঙা এইখিনি চিনে আমাৰ এইখিনি হেঙুল হাই তেল আমাৰ ৰূপহী এইখিনি ৰূপহী বুলি কোৱা হয় আৰু তাৰপিছতে আমি যাব লাগিব মলুৱা এইটো হ'ল মলুৱা এইটো মলুৱা মলোৱাৰ পিছলৈ যাম আমি কাটনি চাল এয়া হ'ল কাটনি চাল কাটনি চালৰ তলত আহিলে আমাৰ এই মৈদান আৰু মৈদানৰ পিছত আমাৰ আহিলে এয়া ফুলা অংশটো ঘোণ বা চিয়াঁহী তাৰ লগে লগেই এয়া আমাৰ পুলি পুলি এয়া পুলি বুলি কোৱা হয় এইখিনি পুলি এয়া পুলি বত্ৰিছটা থাকে পুলি বত্ৰিছটা পুলি তাৰপিছতে পুলিৰ পিছতে আহিলে আমাৰ টিকনি এইডাল টিকনি বুলি কোৱা হয় আৰু আমি যিডাল কাণত লওঁ এইডাল ৰছী বা দেৱালি বুলি কোৱা হয় তাৰপিছতে আমাৰ যিখিনি আমাৰ বৰশী বৰশীটো এডালেই বুলি জনা যায় বৰটি এডালেই ফুলটোত কিমানখিনি বৰলিছে বৰটীয়া এডালৰ পৰাই আমাৰ বান্ধিছে সেই বৰটি বহা বৰটি যিডাল হয় সেই বৰটি বৰ্তমান ইয়াত আছে দেখাইছোঁ বৰটি বহা বৰটিখন এয়া আমি ৰাখি থোৱা হৈছে এই বা ৰাখি থোৱা গৈ এই এইকণৰ নাম হ'ল মহুৰা সেইকণ মহুৰা বুলি কোৱা হয় আৰু তাৰপিছতে এয়া ঘোণ বা চিয়াঁহী বুলি যে ক'লোঁ এইয়ে হ'ল খোলৰ আদিমূল বিশেষকৈ আমি তালি চাইডে কওঁ ইয়াক এই তালি ইয়াক আমি মাত শুৱলা কৰিবৰ কাৰণে আমি ঘোণ বা চিয়াঁহী লগোৱাৰ লগোৱাৰ লগতে আমি ইয়াক এই যে ঘোণ ন পাণ দিব লগা হয় ঘূণ ন পাণ দিব লাগিব ন দিলে মাত শুৱলা হয় মানে টিউনটা আহে যাক আমি ন বার পালিশ করে মুসি সকলে ন বার পালিশ করে নার পালিশ করার পিছতে আমার মাত্র টিউনত আসে বা শুৱলা হয় গতিকে আমি ফুলের বিষয়ে আৰু কি কম পৰৱৰ্তী সময়ত আমি আৰু বহলকৈ আমি আলোচনা কৰিম ধন্যবাদ